কোশ্চেন থ্রি টু সব উৎপাদকত প্রকাশ করা এক্স স্কোয়ার মানে 36 এটা সব এই মানে কেনেকে করিম ওকে এক্স স্কোয়ার টু মানে কেনেকে লিখিম এক্স স্কোয়ার মাইনাস 36 এক্স স্কোয়ার মানে 36 টু কেনেকে লিখিম মানে সব এক্স স্কোয়ার লিখিম হ্যাঁ আর 36 টু 36 যে আছে তাক মানে কেনেকে লিখিম ছয়ের বর্গ আমি জানো নহয় ছয়ের বর্গ কি মান 36 বর্গ তালিকাটো মনত রাখিব আপনাদের সবে হ্যাঁ একর পর কম সে কম 30 লৈকে মনত রাখিব বর্গর তালিকাটো আপনাদের দিছে নহয় লেসনত তারপর চাই পেলে তালিকাটো মুখস্থ করিব তো ছয়ের বর্গটো কি মান হয় 36 হয় গতি এক্স স্কোয়ার মাইনাস 6 স্কোয়ার তো এটা সব আপনার একটা ফর্মুলা আছে কি ফর্মুলা আছে এই ফর্মুলাটো এটা মই পুট করিম এ স্কোয়ার মাইনাস বি স্কোয়ার সমান কি হয় আপনার এ প্লাস বি হোল ইনটু এ মাইনাস বি ঠিক আছে এটা এইটো ফর্মুলা মই এতে ইউজ করিম ইয়াতে এ মানে কি আছে এক্স আর বি মানে কি আছে ছয় তো এক্স স্কোয়ার মাইনাস ছয় স্কোয়ার জায়গা কি দিম এ প্লাস বি এ মানে কি মান এক্স আর তারপর কি আছে প্লাস আছে গতি প্লাস দিলু বি মানে কি মান ছয় গতি ছয় আকো ব্র্যাকেট ক্লোজ করলো আকো একটা ব্র্যাকেট নতুন আরম্ভণি করলো এ মাইনাস বি এ মানে কি এক্স মাইনাস বি মানে কি ছয় তো এক্স প্লাস সিক্স হল ইন্টু এক্স মাইনাস সিক্স বুঝি পাইছে না এইটো হচ্ছে ইয়ারে আনসার বহুত সহজ জাস্ট আপনি ফর্মুলাসকেইটা কিন্তু মুখস্থ রাখব লাগিব গণিত চাব একো মুখস্থ করব না লাগে হ্যাঁ জাস্ট ফর্মুলাসকেইটা সূত্রকেইটা মনত রাখিব বাকি ইজিলি কোশ্চেনবিলাক সলভ করিব পারিব ঠিক আছে তো এক্স স্কোয়ার মাইনাস 36 চাওব এক্স স্কোয়ার মাইনাস 6 স্কোয়ার তার মানে 36 হয়েছে মোট ছয় বর্গ এতিয়া এই ফর্মুলা মূর কিহত পড়ব এক্স স্কোয়ার মাইনাস 6 স্কোয়ারত পড়ব হয়নে তো এক্স স্কোয়ার মাইনাস 6 স্কোয়ারটো কেনেকে লিখিম এক্স প্লাস 6 হল ইন্টু এক্স মাইনাস 6 কারণ ইয়াতে মোট ফর্মুলাটো কি আছে এ স্কোয়ার মাইনাস বি স্কোয়ার মানে কি এ প্লাস বি হল ইন্টু এ মাইনাস বি ওকে তো নেক্সট চাব কোশ্চেন নম্বর 2 তিনি দুইটো চাব এতিয়া 9x স্কোয়ার প্লাস 30x প্লাস 25 ঠিক আছে ইয়াতে মই ফর্মুলাসকেইটা পুট করিম একচুয়ালি জানে আমি তিনিটা ফর্মুলা ইয়াতে পাইছো এইটো লেসনত হ্যাঁ আগতে যদি নাজানে আগরপরা তিনিটো চাই লোক ফর্মুলাটো কি আছে আপনার এটা ফর্মুলা আছে এইবিলাক ফর্মুলা সাইডতে ধুনিয়াকে উপর লিখি লব মুখস্থ করিব ফর্মুলাটো এ প্লাস বি হোল স্কোয়ার মানে কি এ স্কোয়ার প্লাস টুয়াইস এ বি প্লাস বি স্কোয়ার ঠিক আছে এইটো হল এটা ফর্মুলা দ্বিতীয় ফর্মুলাটো আছে এ মাইনাস বি হোল স্কোয়ার এইটো মানে কি আছে এ স্কোয়ার মাইনাস টুয়াইস এ বি প্লাস বি স্কোয়ার তার মানে এই ইয়াতে প্লাস আছে নহয় গতি এতেও প্লাস থাকিব ইয়াতে মাইনাস আছে গতি এতেও মাইনাস থাকিব সেই ফর্মুলা হ্যাঁ বাকি দুটা সেম আছে নহয় আর তৃতীয় ফর্মুলাটো কি আছে এ স্কোয়ার মাইনাস বি স্কোয়ার মানে এ প্লাস বি হোল ইন্টু এ মাইনাস বি এই তিনটা ফর্মুলা যদি মুখস্থ রাখে আপনি এইটো কোশ্চেন ইজিলি সলভ করব পারিব ঠিক আছে তো এই তিনটা ফর্মুলা আমি ইউজ করে পেলে এই কোশ্চেন নম্বর থ্রিটো সলভ করিম ঠিক আছে এইটো কবা ধুনিয়াকে লিখি লব বহি ওকে বিকজ দিস ফর্মুলাস আর ভেরি ইম্পর্টেন্ট ওকে তো এটি সব আমার নেক্সট আছে তিন নম্বরটা কি আছে 9x স্কোয়ার প্লাস 30x প্লাস 25 এতিয়া মই কি করিম এইটো বস্তু মই ফর্মুলাতে আনিবর চেষ্টা করিম 9x স্কোয়ার 9x স্কোয়ারটো মই কেনেকে লিখিব পাৰো 3x হোল স্কোয়ার লিখিব পাৰো পাৰোনে প্লাস এটা চাব 30টো মই কেনেকে লিখিম 2 পূরণ মুঠতে মই কি করব চেষ্টা করে আসো এইটো ফর্মুলাত আনিব চেষ্টা করে আসো ঠিক আছে এইটো যে ফর্মুলা দিয়ে আছে এ স্কোয়ার প্লাস 2 এ বি প্লাস বি স্কোয়ার এইটো এইটো মানে ফর্মত মই আনিব চেষ্টা করে আসো হ্যাঁ গতিকে এইটো চাব ফর্মত ফর্মত মই কেনেকে আনিম চাব হ্যাঁ এইটো এ স্কোয়ারটো হলে প্লাস 2 এ বি ইয়াতে এ মানে কি আছে 3x দিলু বি মানে চাব ইয়াতে কি আছে 25টো কি হল বর্গ 5ৰ বর্গ জানে আপনাদের তো বি মানে কি হব মোর 5 এটা চাব এইটো মোর মাজর টার্মটো মাজর পদটো কি আছে 3x এইটো হয়েছে না নাই 2 3 গুণ 6 6 5 গুণ 30 তো 30 হয়েছে আপনার হয় নে গতি 30 আর এইটো এক্স আছে এক্স দিলু ঠিক আছে গতি মই 30x কেনে কে লিখছো 2 পূরণ 3x পূরণ 5 ওকে আর 25 কেনে কে লিখছো 5 স্কোয়ার তার মানে 5 5 বর্গ ঠিক আছে এইটা চাব মই এইটো বস্তু কেনে কে লিখিম 3x প্লাস 5 হোল স্কোয়ার কিয় কারণ মোর ফর্মুলাটো কি আছে এ প্লাস বি হোল স্কোয়ার মানে কি এ স্কোয়ার প্লাস 2 এ বি প্লাস বি স্কোয়ার ঠিক আছে গতি এইটো বস্তু মই কি করছো এ স্কোয়ার মানে কি 3x হোল স্কোয়ার হ্যাঁ প্লাস 2 এ বি 2 টু 2 দিছো এ মানে 3x হব আর বি মানে কি হব 5 হব প্লাস আকো বি স্কোয়ার মানে 5ৰ স্কোয়ার তার মানে বি মানে 5 বুঝাবো সেই গতিকে এইটো যদি মই এ প্লাস বি হোল স্কোয়ার লিখিব পারো তার মানে এ আকো মই কি লিখিব পারো এ প্লাস বি হোল স্কোয়ার লিখিব পারো ইয়াতে এ মানে কি মান বুঝাবো 3x গতিকে 3x দিছো বি মানে কি মান 5 গতিকে 5 এই কারণে মোর সূত্রটা কি আইছে 3x প্লাস 5 হোল স্কোয়ার আর
হোল স্কোয়ার মানে কি এইটো বস্তু দুইবার পূরণ হই আছে, তার মানে সেম বস্তু মোর কি হই আছে দুইবার পূরণ হই আছে, ঠিক আছে। সেই কারণে থ্রি এক্স প্লাস ফাইভ হোল স্কোয়ার কেনকে লিখিম, থ্রি এক্স প্লাস ফাইভ হোল ইন্টু থ্রি এক্স প্লাস ফাইভ, ঠিক আছে। এইটো হৈছে মোৰ ইয়াৰে আনসার, গতিকে বুঝি পাইছে বস্তুটো, হয়নে? তে নেক্সট কুৱেশ্যনটো চাব, এইটো চাব, মই ফৰ্মুলাটো মই দি দিছোঁ অলৰেডি ধুনীয়াকৈ, এইটো লিখি ল'ব আপোনালোকে হা। এইকেইটা ফৰ্মুলা ইউজ কৰি পেলাই আমি চল্ভ কৰিম কুৱেশ্যন নম্বৰ তিনিটো। ইয়াতে চাব মাইনাছ আছে, গতিকে বস্তুটো মাইনাছৰ, এই মাইনাছটো হ'ল উত্তৰটো ইয়াক মই আনিব চেষ্টা কৰিম, ঠিক আছে। আপোনালোকে কুৱেশ্যনটো চাই পেলাই ধৰিব লাগিব যে ইয়াতে কি মানে ইউজ কৰিব পাৰি, ঠিক আছে, কেনেকৈ আনিব পাৰি। ছিক্সটিনটো চাব, ষোল্লটো কিহৰ বৰ্গ, চাৰিৰ বৰ্গ, আমি জানো। চাব আপোনালোকে বৰ্গ তালিকাটো ধুনীয়াকৈ মুখস্থ কৰি ল'ব, কাৰণ চোৱাৰ লগালগে আপুনি ধৰিব লাগে যে এইটো কিহৰ বৰ্গ হা। গতিকে ষোল্লৰ জেগাত কি দিম, চাৰি, আৰু এইটো এ আছে, এ স্কুৱাৰ যিহেতু এ দুটা আছে, চাৰিৰ বৰ্গ আপোনাৰ ষোল্ল, গতিকে ফ'ৰ এ হোল স্কুৱাৰ লিখিব পাৰোঁ ইয়াক, অ'কে। মাইনাছ এইটি এইট আছে, হয়নে? এতিয়া আগতে চাই লওক, এশ একাশীটো আপোনাৰ কিহৰ বৰ্গ, এঘাৰৰ বৰ্গ, ঠিক আছে। গতিকে এতিয়া মোৰ বি কিমান হ'ব, এঘাৰ হ'ব, অ'কে। যদি মোৰ বিটো হয় এঘাৰ, গতিকে এইটো চাব, মাইনাছ টু এ বি সূত্ৰটো আনিমতো, চাব সূত্ৰটো কি আছে মোৰ, এ স্কুৱাৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱাৰ, এ স্কুৱাৰটো মোৰ কাম হ'ল, এতিয়া মাইনাছ টু এ বি, বি মানে কিমান, এঘাৰ নহয়, এ মানে ফ'ৰ এ, আৰু এই মাজৰটো আছে টু এ বি, সেনেকৈ মই আনিবৰ চেষ্টা কৰিম। তো চাব দুই, এ মানে কিমান, ফ'ৰ এ, গতিকে ফ'ৰ এ দিলোঁ, বি মানে এঘাৰ, ঠিক আছে। এতিয়া চাওকচোন, চাৰি দুগুণ আঠ, আঠ আঠ এঘাৰ দি যদি পূৰণ কৰোঁ মই, আঠাশীটো পাম, ঠিকেই আছে, বস্তুটো মিলছে না, আৰু এইটো আছে, গতিকে এইটো দিছোঁ ইয়াতে এঘাৰ, আৰু একৈছ, চৰি, এশ একৈছটো মই কি লিখিম, এঘাৰৰ বৰ্গ হিচাপে লিখিম, ঠিক আছে। এতিয়া চাওক, ফ'ৰ এ প্লাছ ইলেভেন হোল স্কুৱাৰ হ'ব, চৰি, এইটো প্লাছ নহয়, এইটো মাইনাছ হ'ব, ঠিক আছে, কাৰণ ইয়াতে চাবচোন আপোনাৰ দ্বিতীয় পদৰ আগত কি আছে, মাইনাছ চিন আছে, সেই গতিকে এইটো কি হ'ব, এ মাইনাছ বি হোল স্কুৱাৰ, এইটো ফৰ্মুলাটোত বহিব, ইয়াকে মই কি লিখিব পাৰোঁ, ফ'ৰ এ মাইনাছ ইলেভেন হোল স্কুৱাৰ, ঠিক আছে। মই চাইডত ব্ৰেকেটত চাব, ফৰ্মুলাটো লিখি দিব লাগিব, আপুনি কোনটো ফৰ্মুলা কেতিয়া ইউজ কৰিছে সেই ফৰ্মুলাটো ব্ৰেকেটত দিব লাগিব, এইটো নিয়ম হয় গণিত চল্ভ কৰাৰ, অ'কে। তো চাইডত দি দিব আপুনি কোনটো ফৰ্মুলা ইউজ কৰিছে, বুজি পাইছে বস্তুটো, যেনেকৈ মই আগতে প্লাছ আছিল, গতিকে এ প্লাছ বি হোল স্কুৱাৰ সূত্ৰটোত আনি পেলাই চল্ভ কৰিছিলোঁ, ছেইমে ইয়াতে এ মাইনাছ বি হোল স্কুৱাৰ সূত্ৰটোত আনি পেলাই চল্ভ কৰিছোঁ। এতিয়া চাওক, ফ'ৰ এ মাইনাছ ইলেভেন যে আছে, এইটো হোল স্কুৱাৰ আছে, তাৰমানে ইয়াক মই কি লিখিব পাৰোঁ, দুইবাৰ লিখিব পাৰোঁ, ঠিক আছে। সেইকাৰণে ইয়াক দুইবাৰ লিখিছোঁ, আৰু এইটোৱে হৈছে মোৰ আনচাৰ, ঠিক আছে। মোৰ আনচাৰ কি হৈছে, ফ'ৰ এ মাইনাছ ইলেভেন হোল ইনটু ফ'ৰ এ মাইনাছ ইলেভেন, ঠিক আছে। এতিয়া আমাৰ নেক্সট কুৱেশ্যনটো চাব, এতিয়া চাৰি নম্বৰটো চাব আপোনালোকে, ইলেভেন এক্স স্কুৱেৰ মাইনাছ ফৰ্টি ফ'ৰ, ইলেভেন এক্স স্কুৱেৰ মাইনাছ ফৰ্টি ফ'ৰ, ইলেভেনটো আপোনাৰ ইলেভেন আছে ইয়াতে, আৰু ইয়াতে ফৰ্টি ফ'ৰ আছে, গতিকে ইয়াৰে পৰা আপোনালোকে মন কৰিছেনে, এঘাৰটোতো এঘাৰ সেনেকৈ লিখি দিম হা, এক্স স্কুৱেৰটো মই কি বুলি কয়, এক্স স্কুৱেৰ হিচাপে লিখিলোঁ, আৰু ফৰ্টি ফ'ৰটো মই কেনেকৈ লিখিব পাৰোঁ, চাৰি পূৰণ এঘাৰ লিখিব পাৰোঁ, হয়নে? এই চাব, এঘাৰটো যিহেতু আছে অলৰেডি, মই দুটাটো আছে এঘাৰটো, মই এঘাৰটো কি কৰিলোঁ, কমন ল'লোঁ, থাকি কি গ'ল আপোনাৰ এক্স স্কুৱেৰ মাইনাছ ফ'ৰ থাকি গ'ল, হয়নে? বুজি পাইছেনে বস্তুটো, এঘাৰটো কি কৰিছোঁ, এঘাৰ হিচাপে লিখি দিছোঁ হা, আৰু এক্স স্কুৱেৰটো এক্স স্কুৱেৰ হিচাপে এৰি দিছোঁ, আৰু আপোনাৰ ফৰ্টি ফ'ৰ যি আছে, চল্লিছো মই কি কৰিছোঁ, চাৰি পূৰণ এঘাৰ হিচাপে লিখিছোঁ, কাৰণ চাৰি এঘাৰ চল্লিছ হয়। এতিয়া চাব আপোনাৰ, ইয়াৰে পৰা এঘাৰ প্ৰথম পদটো আছে, দ্বিতীয় পদটো এঘাৰ আছে, গতিকে এঘাৰটো কমন লৈছোঁ মই, যেতিয়া এঘাৰটো কমন লৈছোঁ মই, কি থাকি গ'ল, এক্স স্কুৱেৰ মাইনাছ চাৰি, ঠিক আছে। এতিয়া চাব, এঘাৰটো মই এঘাৰ হিচাপে লিখিছোঁ, ঠিক হা, এতিয়া এক্স স্কুৱেৰটো এক্স হোল স্কুৱেৰ লিখিব পাৰোঁ, মাইনাছ ফ'ৰটো মই কেনেকৈ লিখিব পাৰোঁ, টু স্কুৱেৰ হিচাপে লিখিব পাৰোঁ, ঠিক আছে। গতিকে চাব, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ হিচাপে আহি গ'ল বস্তুটো, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে কি, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি, আমি জানো, হয়নে? এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সমান এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি, ঠিক আছে। গতিকে মই চাই আছোঁ ফৰ্মুলাটো, এইটো এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, ইয়াতে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ফৰ্মুলাটো পৰি আছে, গতিকে ইয়াৰ মানে কি, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি, তো এ মানে কি হ'ব, এক্স হ'ব, বি মানে কি হ'ব, প্লাছ, প্লাছ আছে নহয় তাৰপিছত, চ' প্লাছ দিলোঁ, বি মানে কি, দুই, আকৌ এ মাইনাছ বি নহয়, এ মানে এক্স মাইনাছ বি মানে দুই, হয়নে? গতিকে হ'লে ইয়াৰে আনচাৰ, এঘাৰ পূৰণ আপোনাৰ এক্স প্লাছ টু ইনটু এক্স মাইনাছ টু, এইটোৱে হ'ল আমাৰ ইয়াৰে আনচাৰ, ঠিক আছে। বুজি পাইছে বস্তুটো, যেতিয়া যি ফৰ্মুলা ইউজ কৰিব নহয়, লগালগ ব্ৰেকেটৰ ছাইডত দি দিব হা, নহ'লে টিচাৰ্ছবিলাকে ভাবিব যে আপুনি ক'ৰবাৰ পৰা চাই লিখিছে, হয়নে? সেইকাৰণে ধুনীয়াকৈ স্পষ্ট কৰি লিখিব যিখিনি বস্তু লিখে, অ'কে।
नेक्स्ट अब आमार 5 नम्बर तो कि आछे x टू द 4 माइनस 81 एकासी x टू द 4 क म केने के लिखियो पर एतु सब x टू द 4 आसे न आपन लोग अखम x x टू हुसक सारी बुली लिखो कबो पारे नायबा इंग्रजीत x टू द 4 बुली कबो पारे तो एते साबो x टू द 4 माइनस 81 एकासी जे आसे न हाय याक म केने के लिखिम x टू द 4 क म x स्क्वायर होल स्क्वायर हिसाबे लिखि माइनस 81 तो मु नर वर्ग हाय जाने न हाय आपन लोगे ए तालिका तो किनु मन राखिबो हां म एता साइड दि दिउ आपनर एकर वर्ग यू आप कितब अलरेडी मैथ्स कितब पासे हाँ एक वर्ग एक दुर वर्ग चार ठीक है थ्री स्कुर कि हम नाइन फोर स्कुर सिक्सटीन यू आपल मुखस् रख फाइव स्कुर समान ट्वेंटी फाइव ठीक है सिक्स स्कुर समान थार्टी सिक्स सेवेन स्कुर समान फोर्टी नाइन ओके एट स्कुर समान सिक्सटी फोर नाइन स्कुर समान एट्टी वन ओके एंड टेन स्कुर समान हंड्रेड यू दस लैक मैं दीसूँ हेटू बस्तु आप त्रीस लैक मुखस्त रख तलिका तो त्रिशर वर्ग लैक मुखस्त रख हाँ बस्तु तो यह लैक पूरा मुखस्त रख दस पीछे एगार बार हेनेक त्रिश लैक गोटे मुखस्त रख वेरी इम्पर्टेन्ट है ओके गति के टेन स्कुर हाण्ड्रेड है नाइन स्कुर चाहूँ एट्टी वन है एट्टी वन है मात्र मैं क्वेश्चन पासी ना गति के एट्टी वन जगत कि लिखो मैं नर वर्ग नु मन कर नर वर्ग मानने कि एकाशी सीटे लिखी ठीक है चाहो ये ए स्कुर माइनस बी स्कुर उत्तर पड़ी आस न तो आम इतने ब्रेकेट लिखी दीम ए स्कुर माइनस बी स्कुर समान कि है ए स्कुर माइनस बी स्कुर समान कि है ए प्लस बी होल इंटू ए माइनस बी ओके गति के चाह ए स्कुर माइनस बी स्कुर उत्तर पड़े यू इतने ए मान कि हम एक स्कुर हम प्लस बी मान कि हम न हम है आको ए माइनस बी मान कि एक स्कुर माइनस नाइन ठीक है इतना चाह एक स्कुर प्लस नाइन तो मोर हेनेकै थाकिब और एक स्कुर माइनस नाइन तो चाह आको मैं केनेकै लिखिब पारो एक स्कुर ठीक है एक्स स्कुर टू एक्स स्कुर लिखिल इतने कि सेकेंड ब्रेकेट यूज कर मैं हाँ कारण मैं इतने एट ब्रेकेट यूज करे ना मोर कि हम कन्फ्यूजन लगे गति के मैं ब्रेकेट सेकेंड ब्रेकेट यूज कर सेकेंड ब्रेकेट भी कौन ओके और इक थर्ड ब्रेकेट भी कौन ना सरी इक फर्स्ट ब्रेकेट भी कौन इक सेकेंड ब्रेकेट भी कौन और थर्ड ब्रेकेट के आम थर्ड ब्रेकेट भी कौन ठीक है एने सो गणित ये बस्तु इम्पर्टेन्ट आस जान लगे हाँ एक्सकुर टू एक्सकुर थी गल माइनास न टू मैं के लिख पारो थ्री स्कुर हिसाब से लिख पारो ठीक है आको मैं ब्रेकेट तो क्लोज कर दिल इतना ए स्कुर माइनास बी स्कुर आको यू हो गल तो चाहो आपन लोग एक्सकुर माइनास थ्री स्कुर टू के लिखीम आको मैं इतने एक्स एक्स तो अमार ए बुझा ए प्लस बी मानने एक्स प्लस थ्री और ए माइनास बी मानने एक्स माइनास थ्री है तो ये आमार आन्सार एक्स स्कुर प्लस नाइन होल इंटू एक्स प्लस थ्री होल इंटू एक्स माइनास थ्री ठीक है ये यारे उत्पादन विश्लेषण कर ठीक है गति के बस्तु बुझी पासे जीत मोर यू फर्मूला दुबार मैं यूज कर एक बार तो यू स्टेप यूज करे आपको एक बार ये लास्ट स्टेप यूज कर फर्मूला यूज करके मैं सल्व करूँ ठीक है नेक्स्ट क्वेश्चन तो चाह छम्बर टू इे फोर माइनास एक्स स्कुर माइनास वाई स्कुर प्लस टू एक्स वाई ओके ये मैं के चाह मैं चाय तो बेलेगे थम हाँ और माइनास जो चाहूँ दूटा तो आसे माइनास कमन ललो ठीक है तो इते बस्तु मैं कि बेलेगे सेपरेटलि लिखीम ओके माइनास कमन लीस गति के थी जा प्लस थको ओके माइनास कमन लिया तार विपरीत सिंह कटा भर बहे मन रख हाँ जैसे माइनास तो मैं कमन लिया सदा ब्रेकेटर भर जो पदबी थको तारे सिंह कटा बदली जाए जो माइनास आसे प्लस हो जाए प्लस आसे माइनास हो जाए ओके तो प्रथम माइनास आज गति के मैं प्लस दिल ये है आको चाह प्लस टू एक्स वाई आते इतने मैं कि दी माइनास टू एक्स वाई आको मैं कि ब्रेकेट तो क्लोज कर ठीक है फोर माइनास यू चाह एक्स स्क्र प्लस वाई स्कुर माइनास टू एक्स वाई यू कौन फर्मूल पड़ो आम एक्स माइनास वाई होल स्कुर फर्मूलट पड़ो नए ना गति के मोर यू मैं चाहूँ जो फोर माइनास एक्स माइनास वाई होल स्कुर यू आपनर आको कि हम चार मैं कि लिख पारो दुर वर्ग हिसाब से लिख पारो है तो चार जगत कि दीम टू स्कुर माइनास एक्स माइनास वाई होल स्कुर इतने तो आम ए स्कुर माइनास बी स्कुर उत्तर पड़ो सो ए स्कुर माइनास बी स्कुर उत्तर जाने आम जाने अपने है ए स्कुर माइनास बी स्कुर मानने कि ए प्लस बी होल इंटू ए माइनास बी ठीक है तो इतना यू बस्तु मैं इतने पुट जो करूँ ये सेम फर्मूला ए मानने कि हम दु हम प्लस प्लस टू प्लस दिल बी मानने कि एक्स माइनास वाई है गति के एक्स माइनास वाई दिल ओके ये हल एट मोर पद और ये कि आ माइनास बी गति के ए माइनास बी मानने ए मानने कि दु हम माइनास बी मानने कि एक्स माइनास वाई है जीतु बस्तु तो मोर माइनास आसे है
তো ইয়াতে মাইনাস ইয়াতে আছে, গতিকে মোৰ ইয়াৰ ভিতৰ চিনটো কি হৈ যাব, বদলি যাব মাইনাস এক্স। ইয়াতে চাব বস্তুটো মোৰ এটা ছেকেণ্ড ব্ৰেকেট মই ইউজ কৰি আছোঁ ইয়াতে, কাৰণ মোৰ ইয়াতে ব্ৰেকেট দিব লাগিব, মই ফাৰ্ষ্ট ব্ৰেকেট ইউজ কৰিব লাগিব। সেই গতিকে আৰু মাইনাছ আছে না, মাইনাছ থাকিলে মই সদায় মনত ৰাখিব এটা ব্ৰেকেট দিব লাগিব, ঠিক আছে। বি মানে কি আছে, এক্স মাইনাছ ৱাই, আকৌ মই ছেকেণ্ড ব্ৰেকেটটো ক্লোজ কৰিলোঁ। আৰু যিহেতু থাৰ্ড ব্ৰেকেট ইউজ কৰিছিলোঁ আৰম্ভণিৰ পৰা, গতিকে থাৰ্ড ব্ৰেকেটটো ইয়াতে শেষ কৰিছিলোঁ লাষ্টত। এতিয়া চাব মোৰ ইয়াতে কি কি হ'ব, টু প্লাছ এক্স মাইনাছ ৱাই, এটা হ'ল এইটো পদ আৰু এটা কি হ'ব টু মাইনাছ এক্স, এই মাইনাছ মাইনাছ কি হৈ যাব প্লাছ ৱাই, গতিকে এইটো হ'ল মোৰ ইয়াৰে চলিউশ্যন, ঠিক আছে। ইয়াতে চাব আপোনালোকে চাৰিটো মই আগতে চাৰি হিচাপে থৈ দিছোঁ, এক্স স্কুৱেৰ মাইনাছ ৱাই স্কুৱেৰ প্লাছ টুৱাইছ এক্স ৱাই যি আছে, তাৰে আগতে মই মাইনাছ এটা কমন লৈছোঁ, গতিকে ভিতৰখিনি চিনকেইটা বদলি গ'ল। এতিয়া আকৌ মই কি কৰিছোঁ, এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ মাইনাছ টুৱাইছ এক্স ৱাই, এইটো এটা সূত্ৰত পৰি যায়, এইটো ফৰ্মুলা মই ইউজ কৰিছোঁ, এ মাইনাছ বি হোল স্কুৱেৰ মানে এ স্কুৱেৰ মাইনাছ টুৱাইছ এ প্লাছ বি স্কুৱেৰ, এইটো ফৰ্মুলাটো এটা ছাইডত দি দিব, ঠিক আছে। আগতে মই দিয়া নাছিলোঁ, পিছত দিছোঁ, তো এইটো পিছত ইয়াতে তাতে লিখি দিব কোনটো ফৰ্মুলা ইউজ কৰি পিনে এইটো এক্স মাইনাছ ৱাই হোল স্কুৱেৰ হ'ল, হয়নে। তো এইটো কাৰণে ইয়াতে এ মানে কি এক্স আৰু বি মানে ৱাই, গতিকে এ মাইনাছ বি হোল স্কুৱেৰ মানে কি হ'ব এক্স মাইনাছ ৱাই হোল স্কুৱেৰ, ঠিক আছে। আৰু সেনেকৈ চাৰিটো চাৰি আছে, ঠিক আছে, চাৰি জেগাত কি লিখিব পাৰোঁ, মই দুইৰ বৰ্গ লিখিব পাৰোঁ আৰু এক্স বাকী সেনেকৈ থাকি গ'ল। এতিয়া চাব চাবচোন আৰু এতিয়া ফৰ্মুলা কি পৰি আছে, ইয়াতে এইটো কোনটো ফৰ্মুলাত পৰি আছে, এক্স স্কুৱেৰ মাইনাছ ৱাই স্কুৱেৰ ফৰ্মুলাটোত পৰি আছে, বা এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ বুলি কওক, অ'কে। তো তাৰে মানে কি আছে, এ প্লাছ বি ইনটু এ মাইনাছ বি, তো এ প্লাছ বি মানে কি টু প্লাছ এক্স মাইনাছ ৱাই, আৰু এ মাইনাছ বি মানে কি টু মাইনাছ এক্স মাইনাছ ৱাই, নহয়। এই মাইনাছটো মই যিটো কমন লৈছোঁ, নহয় মাইনাছ চৰি, মই এতিয়া ব্ৰেকেটটো খুলি দিছোঁ, গতিকে মাইনাছ এক্স আৰু মাইনাছ মাইনাছ কি হৈ যাব প্লাছ ৱাই, গতিকে এইটোৱে হ'ল মোৰ ইয়াৰে আনচাৰ, ঠিক আছে, বুজি পাইছে বস্তুটো। এতিয়া না নেক্সট চাৰি সাত নম্বৰটো চাব, আপোনাৰ এক্স টু দি পাৱাৰ এইট মাইনাছ ৱাই টু দি পাৱাৰ এইট, ইয়াক মই কেনেকৈ লিখিব পাৰোঁ, এক্স টু দি ফ'ৰ হোল স্কুৱেৰ মাইনাছ ৱাই টু দি পাৱাৰ ফ'ৰ হোল স্কুৱেৰ, ঠিক আছে। এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সূত্ৰটোত পৰিব এইটো, হয়নে। আৰু এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সূত্ৰটো মই জানো কি, এ প্লাছ বি হোল ইনটু এ মাইনাছ বি, ঠিক আছে। তো ইয়াতে ফৰ্মুলা কি হ'ব, এ প্লাছ বি মানে এক্স স্কুৱেৰ এক্স টু দি ফ'ৰ প্লাছ ৱাই টু দি পাৱাৰ ফ'ৰ, আৰু নেক্সট কি হ'ব, এক্স টু দি ফ'ৰ মাইনাছ ৱাই টু দি পাৱাৰ ফ'ৰ, ঠিক আছে। এতিয়া চাব মোৰ যেতিয়া প্লাছ থাকে সেইটো বস্তু মই আৰু হেৰি কৰিব নোৱাৰোঁ, খুলিব নোৱাৰোঁ, কিন্তু এই মাইনাছ থাকিলে মোৰ এইটো ফৰ্মুলাটোত বহি যায়, এইটো ফৰ্মুলাটোত। তো এইটো বস্তু আকৌ মোৰ কি হ'ব, এক্স টু দি পাৱাৰ ফ'ৰক মই কেনেকৈ লিখিব পাৰোঁ, এক্স স্কুৱেৰ হোল স্কুৱেৰ লিখিব পাৰোঁ, মাইনাছ ছেম ৱে ৱাই স্কুৱেৰ হোল স্কুৱেৰ, ঠিক আছে। এতিয়া চাব এক্স টু দি ফ'ৰ প্লাছ ৱাই টু দি পাৱাৰ ফ'ৰ, এইটো এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সূত্ৰটোত পৰিছে, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে কি এ প্লাছ বি আৰু এ মাইনাছ বি, হয়নে। এইটো কি হ'ব, এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ হোল ইনটু এক্স স্কুৱেৰ মাইনাছ মাইনাছ কি ৱাই স্কুৱেৰ, ঠিক আছে। এতিয়া চাব আমাৰ এইটো বস্তু এক্স স্কুৱেৰ ফ'ৰ প্লাছ ৱাই স্কুৱেৰ ফ'ৰ সেনেকৈ থাকিব, এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰটো সেনেকৈ থাকিব, এইটো মই আৰু ভাঙিব নোৱাৰোঁ হাঁ, কিন্তু এক্স স্কুৱেৰ মাইনাছ ৱাই স্কুৱেৰটো আৰু ভাঙিব পাৰোঁ কি, এক্স প্লাছ ৱাই হোল ইনটু এক্স মাইনাছ ৱাই হিচাপে। আৰু মোৰ ফৰ্মুলাটো কি আছে, এইটোৱে স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে এক্স স্কুৱেৰ মাইনাছ ৱাই স্কুৱেৰ, গতিকে এইটো সমান কি হ'ব, এক্স প্লাছ ৱাই হ'ল ইনটু এক্স মাইনাছ ৱাই, গতিকে এইটোৱে হ'ল মোৰ ইয়াৰে আনচাৰ, ঠিক আছে, অ'কে। যদি আপোনালোকে যদি ভাবে যে এক্স প্লাছ ৱাই এক্স মাইনাছ ৱাই আগৰ ফালে লিখিব লাগে, সেনেকৈও কৰিব পাৰে, ঠিক আছে। এটা লাইন মই আৰু দি দিওঁ ইয়াতে, যে আগতে এক্স প্লাছ ৱাই লিখি দিয়ক, তাৰপিছত এক্স মাইনাছ ৱাই লিখি দিয়ক, ঠিক আছে। তাৰপিছত আপোনালোকে এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ দি দিয়ক, অ'কে। আৰু লাষ্টত দি দিয়ক এক্স স্কুৱেৰ ফ'ৰ প্লাছ ৱাই টু দি পাৱাৰ ফ'ৰ, বস্তুটো জাষ্ট কি কৰিছোঁ, পদৰকেইটা সলনি জেগাটো সলনি কৰি দিছোঁ, অ'কে। গতিকে সেই একেই বস্তু হাঁ, নিলিখিলেও হ'ব লিখিলেও হ'ব। নেক্সট আমাৰ আজাৰ নেক্সট আমাৰ তিনি নম্বৰ আঠ নম্বৰ কুৱেশ্যনটো চাব, এ কিউ মাইনাছ এ বি স্কুৱেৰ মাইনাছ এ স্কুৱেৰ বি প্লাছ বি কিউ। তো ইয়াতে চাব মই যদি কমন লওঁ, এ কিউ মাইনাছ এ বি স্কুৱেৰ মাইনাছ এ স্কুৱেৰ বি প্লাছ বি কিউ, তো ইয়াৰ পৰা মই যদি কমন লওঁ, এ আছে ইয়াতে, হয়নে, এ ইয়াতে আছে প্ৰথম পদত, দ্বিতীয় পদতো এ আছে, গতিকে এ কমন লৈছোঁ মই, কি থাকি গ'ল, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ থাকি গ'ল, ঠিক আছে, মাইনাছ। এতিয়া চাব দ্বিতীয় পদত মোৰ বি আছে, আৰু চৰি তৃতীয় পদত বি আছে, চতুৰ্থ পদতো বি আছে, গতিকে মই ইয়াৰে পৰা বি কমন ল'ব পাৰোঁ, হয়নে। তো কি থাকি যাব, এ স্কুৱেৰ, এতিয়া মাইনাছ অলৰেডি কমন লৈছোঁ নহয়, গতিকে ভিতৰত কি থাকি যাব, মাইনাছ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, ঠিক আছে। তো ইয়াতে চাব এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মোৰ কমন পৰিছে বস্তুটো, তো এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ লিখিলোঁ আৰু কি থাকি গ'ল, এ মাইনাছ বি। এতিয়া এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে কি হয়, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি, ঠিক আছে। আৰু বাহিৰত কি আছে, এ মাইনাছ বি আছে, হয়নে, গতিকে এইটো হৈছে মোৰ ইয়াৰে আনচাৰ, অ'কে। বুজি পাইছে বস্তুটো, আকৌ এবাৰ কৈ দিওঁ, প্ৰথম পদ দ্বিতীয় পদৰ পৰা এ কমন লৈছোঁ, গতিকে ভিতৰত আপোনাৰ এ যিহেতু তিনিটা আছে, এটা কমন লৈছোঁ, গতিকে ভিতৰত দুটা এ থাকিব,
মানে এ স্কুয়ার মাইনাস দ্বিতীয় পদের এ বি স্কুয়ার আছে, এ কমন আছে, গতিকে বি স্কুয়ার থাকি গেল। সেম ওয়ে তৃতীয় আর চতুর্থ পদের পর যদি বি কমন লম কি থাকি যাব, এ স্কুয়ার মাইনাস বি স্কুয়ার থাকি যাব। এ স্কুয়ার মাইনাস বি স্কুয়ার হিসাবে যদি মই কমন লওঁ মোৰ কি থাকি যাব, এ মাইনাস বি, হয়নে? গতিকে এ স্কুয়ার মাইনাস বি স্কুয়ার আকৌ মোৰ ফৰ্মুলাটোত পৰি যাব, এ প্লাছ বি এ মাইনাস বি, আৰু সিফালে আপোনাৰ এ মাইনাস বি আছে, গতিকে এ মাইনাস বিটো সেনেকৈ লিখি দিলোঁ। আৰু এইটোৱে হ'ল মোৰ ইয়াৰে আনচাৰ, ঠিক আছে।